So guys, good morning. এতিয়া যাই আছোঁ টংলাৰ ফালে মানে গাইছ আজি ভিডিঅ'টোত ইমান একো কথা নকওঁ অকল akrapovic ৰ চাউণ্ডটো শুনক মানে আজি মানে এক্সজাল খুলিমে কালি ৰাইড যাই আছোঁ মহামৃত্যুঞ্জয় সেইটো কাৰণে আজি এক্সজটো খুলিম গাইছ আৰু লাষ্ট এটা ভিডিঅ' বনাওঁ akrapovic ৰ লগত আৰু পিছত বা কেতিয়া লগাও ঠিক নাই তো চাউণ্ডটো এনজয় কৰক গাইছ কিনো কি আৰু গাইছ অলপ উইণ্ডব্লাষ্ট আহি আছে নেকি আপোনালোকে কমেণ্ট কৰি জনাবচোন লাষ্ট ভিডিঅ'টোত মই অলপ পাইছিলোঁ কিহৰ কাৰণে আহি আছে গম নাপাওঁ অ' বাপৰে ঐ ই দেখোন পিছে পিছে মোৰ ৰেষ্ট লাগিব নেকি তেতিয়া ক্ৰছ কৰি আহিছিলোঁ গাইজ ইয়াত যাবা দে ঐ বাপ আৰু মোৰ আগৰ চকাটোত হাৱা কম আছে নে বেছি আছে একদম গম পাওঁ নাই আহি গাইছ কুলচিপ আৰু চক পালোঁ আৰু সি মোৰ লগত ৰেচে লাগি আছে চাগে যিমান পাৰে সিমান দবাই আছে চাবিচোন কি দবাব সেয়া কি দবাইছে দেখিছেনে আৰু যাই ল'ব ধৰ ওচৰদি বেয়া ফ্লাই ভাই দিম কেনে লাগছে ফ্লাই ভাই স্ল্যাগ ভাই স্কুটি লৈ অহাগিলাকৰ বেলেগ জোচ লাগছি আৰু মানুহ পাব নালাগিব ওই আই কি হৈছে বাবু কি হৈছে বাবু ওই বাপ চাপড়ে গিলা পায় আৰু গাইছ কিছু কিছুমান আহিছে আকৌ আহিছে যাবা ধৰ আগত যাবা ধৰ অলপ চাই যাওঁ ৰ যা আগত যা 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 যা
কাৰ লগত লাগিলো এই ভাই গেপ দেখিছিলি নাই গাইজ কি গেপ দিছি বা কণ্টেণ্ট বনাব আহিলেও বেলেগ কণ্টেণ্ট পাই গ'লো আজি মই দেও নেকি ইয়াত ফ্লাই বাই আৰু এটা নালাগে দে ভয় খাব ইয়াৰ লিন দেখৰ लेन किसको बोलता है इसको दिखाना पड़ेगा क्या है মানুহ পাৱা নাই আৰু সেই ৰেচ লাগবা বহুত দেৰিকে মই বহুতে টাউনশ্বিপ কৰি পাইছোঁ 97 মানত থাকে গাইজ 3 নম্বৰ আছে ডাইৰেক্ট লিমিটাৰ আহি গৈছে এইটো ভিডিঅ' একদম আনকাট হ'ব আৰু বেছি নাকাটো আৰু মই এতিয়া এক্সজষ্টডাল খুলিম গাইজ যাই ফাৰ্ষ্ট গাড়ীখন ধুম তাৰপাছত এক্সজষ্টডাল খুলিম কলাইগাঁও পালো এই ছয়টংলা পালো Where is Dio boy? দেখা দেখি নাই লেতেৰা দিছোঁ না এইখিনিত লাগি ল'বা মানুহ পোৱা নাই আৰু ফালাফালি কৰিম সাউন্ডটো কেনেকুৱা পাইছে আপোনালোকে জনাব গাইজ কমেণ্ট কৰি এতিয়া ফাৰ্ষ্ট গাড়ীখন ধুই লওঁ আৰু মই পিছৰ ব্ৰেকটো বেছি ইউজ কৰিব নোৱাৰোঁ মানে ব্ৰেক পেড নাই একদমেই নাই ব্ৰেক পেড বেছি মানে মই ইউজে কৰা নাই পিছৰ ব্ৰেক আজি 4 দিন মানুহ আগৰ ব্ৰেকে দিয়া কাম চলাই আছোঁ মানে ব্ৰেক পেডটো একদম নাই হৈ গৈছে গোটাই চেজ হৈ গৈছে আৰু বেছিকৈ মাৰিলে মোৰ ডিছকাউণ্ট বেয়া হৈ যাব সেইকাৰণে মই পিছৰ ব্ৰেক মাৰাই নাই গাইজ আৰু এতিয়া গাড়ীখন ধুই লওঁ ফাৰ্ষ্ট তাৰপাছত যাম এক্সজষ্ট সলাবৰ কাৰণে এখন সুমনৰ গাড়ী নেকি হয় চোন সুমনৰ গাড়ী ক'ত গ'লে মানুহ এইটো বহি কথা পাতিছে লগাইছে নেকি দেৰি হ'ব নেকি ক্লাছ হৈ আছে নেকি বা গাড়ীৰ বিঘা চিকিয়া কৰি থৈ দিছে মানে গাইজ কাৰেণ্ট নাই বোলে সেইটো কাৰণে আগতে যাই এক্সজষ্টটো চেঞ্জ কৰোঁ তাৰপাছত ইয়াতে আহি কেনে গাড়ীটো ধুম
গাড়ীত তেলো নাই গাইছ, তেলো ভৰাব লাগিব। ক'ত ৰখি কথা পাতিছোন আছে কিয়া বাপেকৰ ৰাস্তা যে সি আকৌ কি কৰিছ। টাউনৰ মাজত বেছি পকাব নহয় গাইছ, বহুত লাউড। আৰু গাইছ এক্সজষ্টটো লগাই উঠি মানে ষ্টকডাল লগাই কিনে ভিডিঅ'টো এণ্ডিং কৰি দিওঁ, নে এইখিনিতে এণ্ডিং কৰি দিওঁ আৰু কিনো ষ্টক লগোৱা চাব, দেখা পাইছে আপোনালোকে। তো এইটো ভিডিঅ' এইখিনিয়ে আছিল। যদি ভাল লাগিল গাইছ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰিবা। আৰু এক্সজষ্ট এতিয়া আৰু নলগাওঁ, এতিয়া মই ৰাইট চাইড যাওঁ চাই মই মৃত্যুঞ্জয়ৰ পৰা আহোঁ, তাৰপাছত চাগে লগাবও পাৰোঁ, তাৰপাছতো আৰু প্লেন আছে ৰাইড যোৱা। সেইবিলাক যদি যাওঁ তেতিয়াহ'লে এতিয়া আৰু এক্সজষ্ট নলগাওঁ বহুত দিনৰ কাৰণে, যদি নাযাওঁ তেতিয়াহ'লে মাজত হয়তো লগাব পাৰোঁ। তো এইটো ভিডিঅ' ইয়াতে শেষ কৰি দিওঁ। তো বাই বাই গাইছ।